এই ভিডিঅ'টোৰ বাবে নেশ্যনেল ইনকাম এণ্ড ৰিলেটেড এগ্ৰিগেটছ চেপ্টাৰটোৰ পৰা এটা নিউমাৰিকেল প্ৰব্লেম লৈছোঁ আৰু এই কুৱেশ্যনটো লৈছোঁ ছেকেণ্ড ইয়াৰৰ চেম্পল পেপাৰৰ পৰা। কুৱেশ্যনত দিছে ফ্ৰম দ্য ফলোয়িং ডাটা এষ্টিমেট দ্য ভেলু অফ নেট ইনডাইৰেক্ট টেক্সেছ, মানে আমি নিগুটি পৰোক্ষ কৰ কিমান হ'ব উলিয়াব লাগে। কুৱেশ্যনটোত কি ইনফৰমেশ্যন দিয়া আছে চোৱা। দিয়া আছে নেট নেশ্যনেল প্ৰডাক্ট এট মাৰ্কেট প্ৰাইচ ডেট ইজ NNPMP দিয়া আছে, লগতে দিছে নেট ফেক্টৰ ইনকাম ফ্ৰম এব্ৰড ডেট ইজ NFIA, GNP at FC আৰু কনজাম্পশ্যন অফ ফিক্সড কেপিটেল। কনজাম্পশ্যন অফ ফিক্সড কেপিটেল বা স্থিৰ মূলধনৰ উপভোগ, ইয়াৰ আন এটা নাম কি? ডেপ্ৰিচিয়েশ্যন বা অৱক্ষয়ন। সো প্ৰব্লেমটো সলভ কৰাৰ আগতে এটা বস্তু নটিচ কৰা যে আমি উলিয়াব গৈ আছো নেট ইনডাইৰেক্ট টেক্স, যিটো হৈছে ফৰ্মুলাৰ মাজৰ বস্তু। যদি ফৰ্মুলাৰ ভিতৰৰ কিবা এটা ভেলু উলিয়াব লাগে তেনেহলে গম পাবা যে আমাক মিনিমাম দুটা মেইন আইটেম দিয়া থাকিব লাগিব। ইয়াতে মেইন আইটেমছ দুটা দিয়া আছে, NNPMP আৰু GNP at FC। সো নেট ইনডাইৰেক্ট টেক্সেছৰ ভেলু আমি এই দুটা মেইন আইটেমছৰ পৰা কেলকুলেট কৰিব লাগিব। যদি তোমালোকে GDPৰ পৰা NNP কেনেদৰে কনভাৰ্ট কৰা হয় তাৰ মেইন ভিডিঅ'টো চোৱা নাই তেনেহলে ডেছক্ৰিপশ্যন বক্সত লিংকটো দিয়া আছে, তাৰ পৰা চাই ল'ব পাৰা। সো আহা এই প্ৰব্লেমটো সলভ কৰোঁ। ইয়াতে আমাক মেইন আইটেম দুটা দিয়া আছে, NNP at MP আৰু GNP at FC। যিকোনো এটা আমি লিখিব পাৰোঁ। মই ফাৰ্ষ্টটোৱে লিখি দিছোঁ যে NNP at MP is equal to, then second main item কি দিয়া আছে? GNP at FC, GNP at FC। এতিয়া আমি ফৰ্মুলাটো ডিৰাইভ কৰিব লাগিব। গ্ৰছৰ পৰা নেট উলিয়ালে কি কৰোঁ যে আমি ডেপ্ৰিচিয়েশ্যন মাইনাছ কৰোঁ। সো মাইনাছ ডেপ্ৰিচিয়েশ্যন। কিন্তু ইয়াতে যিহেতু কুৱেশ্যনত ডেপ্ৰিচিয়েশ্যন বুলি দিয়া নাই, কনজাম্পশ্যন অফ ফিক্সড কেপিটেল দিয়া আছে, সো আমি ফৰ্মুলাত মাইনাছ ডেপ্ৰিচিয়েশ্যন নিলিখোঁ, কি লিখিম যে মাইনাছ কনজাম্পশ্যন অফ ফিক্সড কেপিটেল। তোমালোকে ফুল ফৰ্ম লিখি দিবা। এতিয়া আমি উলিয়াব লাগিব এই নেশ্যনেল ভেলু, কিন্তু এইফালেও চোৱা ইয়াতেও নেশ্যনেলতে আছে, সো আমি ইয়াৰ বাবে একো চেঞ্জ কৰিব নালাগে। এতিয়া লাষ্টত চোৱা FCৰ পৰা আমি MP উলিয়াব লাগে, ডেট ইজ ফেক্টৰ কষ্ট বা উপাদান ব্যয়ৰ পৰা মাৰ্কেট প্ৰাইচ বা বজাৰ দৰ উলিয়াব লাগে। ইয়াৰ বাবে আমি কি কৰিব লাগিব যে ফেক্টৰ কষ্টৰ লগত নেট ইনডাইৰেক্ট টেক্স প্লাছ কৰিব লাগিব। মই NIT শৰ্টকাট লিখি দিছোঁ। এতিয়া ইয়াৰে যি ভেলুজ আছে বহাই যোৱা। NNP at MP দিয়া আছে 1400, GNP at FC দিয়া আছে 1300, মাইনাছ কনজাম্পশ্যন অফ ফিক্সড কেপিটেল 100 প্লাছ NITৰ ভেলুটো আমি এতিয়া উলিয়াম। এইফালে হ'ব 1200 প্লাছ NIT। এতিয়া NITক ছেপাৰেট কৰা, 1200 লেফ্টত আহিলে 1400 মাইনাছ 1200 হ'ব, কিমান থাকিব? 200। Therefore নেট ইনডাইৰেক্ট টেক্সেছ কিমান? যে ₹200 crores। এইটো হৈছে আমাৰ আনসাৰ।